আজি দিনটোত মই ভাবা নাই যে পৰীক্ষা পাতিব পৰা পৰিৱেশ আছে বুলি। নমস্কার সকলকে পুনর্বার স্বাগত জানাইছো আজির এই ভিডিও আলোচনা করে মেট্রিক আর উচ্চতর মাধ্যমিক চূড়ান্ত বর্ষর পরীক্ষা সম্পর্কে মন্ত্রী হিমন্ত বিশ্ব শর্মায় কি কলে লগতে সেভার অধ্যক্ষ রমেশজনে কি কৈছে সেই বিষয়ে তোমালোকক সবিশেষ জানাম। পরীক্ষাটো অনুষ্ঠিত হবনে নাই, পরীক্ষা পোস্টপন করব নাকি সেই বিষয়ে তোমালোকক সবিশেষ জানাম আজির এই ভিডিওটির জড়িয়ে। তোমালোকে ভিডিওটি স্কিপ নকরাকৈ শেষলৈকে চাই থাকিব আর যদি মোৰ চ্যানেলত পোন প্রথমবার আহিছে তেতিয়া সাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব। এনে ধৰণৰ ভিডিও আগতিকৈ পোৱাৰ কাৰণে এতিয়া হওক ভিডিওটো আৰম্ভ কৰোঁ দেৰি নকৰাকৈ। ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই পেজকেইটাৰ অতি মনোযোগ আছো। ইয়াত কোৱা হৈছে কোভিড পৰিস্থিতিৰ বাবে পিছুৱালে মেট্ৰিক পৰীক্ষাৰ দিন। 11 মে'ৰ পৰা অনুষ্ঠিত হ'বলগীয়া আছিলে মেট্ৰিক পৰীক্ষা। স্বাস্থ্য বিভাগৰ সৈতে আলোচনা কৰি পৰীক্ষাৰ পৰৱৰ্তী দিন ঘোষণা কৰিব কেতিয়া অনুষ্ঠিত কৰা হ'ব মেট্ৰিক পৰীক্ষা, এই কথা জনালে চেফাৰ অধ্যক্ষ ৰমেশ জৈনে। মেট্ৰিকৰ লগতে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা পিছুৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি ঘোষণা কৰা হয়। আৰু এতিয়া তোমালোকক দেখুৱাইছোঁ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ক'লে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা সম্পৰ্কে। তাৰ কাৰণে এটা ভিজুৱেলৰ জৰিয়তে তোমালোকক দেখুৱাইছোঁ। আজি মই আমাৰ হায়াৰ ছেকেণ্ডেৰী কাউন্সিল আৰু সেবাকো কৈছোঁ যে যিহেতু চৰকাৰ গঠনত কিছুদিন পলম হৈছে, তেওঁলোকে কোভিড পৰিস্থিতিৰ ওপৰত বিবেচনা কৰি মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ ওপৰত নিজে এটা সিদ্ধান্ত গ্ৰহণ কৰি ৰাইজক জনাই দিয়ক, যাতে কাৰণ আজিৰ দিনটোত মই ভবা নাই যে পৰীক্ষা পাতিব পৰা পৰিৱেশ।